আজি ইমান বছৰে তুমি কেছটোৰ বাবে যুঁজিলা কিন্তু আজি এমাহমানৰ আগৰ পৰা এনে ঘটনাবোৰ কিয় ঘটিবলৈ লৈছে কোৱাচোন কিয় কাৰণ তোমালোক কেছটোৰ বহুত ক্লজত আহি গৈছে মায়া সি ধৰা পৰাৰ ভয়ত চটফটাই ফুৰিছে গতিকে তোমালোক এতিয়া আৰু সাৱধান হৈ চলিব লাগিব মায়া আপুনি নামটো নকলেও কিবা এটা ক্লু দিয়ক এটলিষ্ট যাতে আমি সাৱধান হ'ব পাৰোঁ সতৰ্ক হ'ব পাৰোঁ কিবা বিপদৰ আগত আমি যাক আটাইতকৈ বেছি বিশ্বাস কৰোঁ তেওঁই আমাক বিশ্বাসঘাতকতা কৰাৰ প্ৰৱণতা বেছি থাকে মায়া আৰু অৰুণভৰ ক্ষেত্ৰতো একেই হৈছে শৰ্মাই কাৰো নাম মেনশ্যন কৰা নাছিল মায়া কেৱল নামহে মেনশ্যন কৰা নাছিল বাকী সকলোখিনিতো তেওঁ কৈ থৈ গ'ল আচলতে তুমি মায়া অনুমানহে কৰি লৈছা হয়তো তেওঁ মামাৰ কথা নক'ব পাৰে আচলতে টোপনি যোৱা মানুহক জগাবলৈ সহজ অৰ্ণাভ কিন্তু টোপনিৰ ভাও ধৰি থকা মানুহক জগোৱাটো অসম্ভৱ এদিন পস্তাব লাগিব আপুনি মায়া মায়া শুনাচোন মায়া কি হ'ল বাবা তাই বহুত ভুল ধাৰণা এটা লৈ আছে দাইমা কি ধাৰণা বাবা যিটো কথাৰ কোনো যুক্তি নাই সেইটো কথা ধৰি ৰখাৰ কিবা অৰ্থ আছে জানো দাইমা তাই ছোৱালীজনী স্পষ্টবাদী যদিও তাই অন্তৰখন বহুত কোমল বাবা তাই কথাবোৰ মানি নললেও তুমি তাইক আমাৰ বুজিবলৈ চেষ্টা কৰাচোন প্ৰত্যেকজনী নাৰীয়েই বিচাৰে যে তাই মনৰ মানুহজনে এবাৰ তাই চকুৰে জগতখনক চাওক তাই ঠাইত নিজক ৰাখিও এবাৰ বিবেচনা কৰক মই বুজিছো দাইমা এজন ভাল স্বামী এজন ভাল বন্ধুৰ দৰে বাবা স্বামী স্ত্ৰীৰ মাজত মৰম শ্ৰদ্ধা আৰু বন্ধুত্ব থাকিলেহে সংসাৰখন সুখৰ হয় তাই কোৱা কথাবোৰৰ প্ৰমাণ গোটাবলৈ চেষ্টা কৰা উত্তৰ খুব সোনকালে পাবা তাৰ শুনচোন তোৰ লগত মোৰ দুটামান কথা আছে ওৱাই মোৰ লগত অঁ ইফালে আছোন কওকচোন এই আমাৰ মাজনীৰ কথা কিবা গম পাওঁ নেকি মানে অহো তাইনো সদায় সদায় কাক লগ কৰিব যায় কচোন ই আপুনি তাৰমানে একোৱে গম নাপায় জানিলে তোক কিবা সোধো নেকি মই আমাৰ থানাৰ যে পুলিচ ইঞ্চপেক্টৰজন তেওঁক লগ কৰে কিবা মাৰ্ডাৰ কেছৰ কথাত পিছে কথাবোৰ কোনোবা ফালেহে গতি কৰিছে এই জিতুৰ চকুৰ সন্মুখৰ পৰা কোনোবা সাৰি যাব পাৰিবনে অ' বলচোন বল তেনেহ'লে আমি দুটা থানাৰ পৰা আহোঁগৈ এ ৰ'ব হে কি কথা কহে আপুনি জুইকুৰা ভালকৈ জ্বলাই নাই তেওঁ আহিল পানী সোপা ঢালিবলৈ এতিয়া হুলস্থুলখন লগাই একো বন্ধ নকৰিব তেনেহ'লে মই কি কৰিম শুনক পুলিচ ইঞ্চপেক্টৰজনে ছাৰ আৰু নৱৰ কথা খুব শুনে আপুনি প্ৰথমতে তেওঁলোকৰ লগত পাতক পাখি লগাই দিছো যেতিয়া উৰি থাকক আৰু এতিয়া মায়াই তোমাক ঠিকেই কৈছে অৰুণাভ তুমি মানুহক লগাতকৈ অলপ বেছি বিলিভ কৰা সেইবুলিতো মই পল্লৱী সকলোকে অবিশ্বাসো কৰিব নোৱাৰো মায়াইতো তোমাক অবিশ্বাস কৰিবলৈ কোৱা নাই মাথো অলপ সাৱধান হবলৈ কৈছে সম্পৰ্কবোৰৰ ওপৰত নজৰ ৰাখিবলৈ কৈছে যাতে মৰমৰ আঁৰ লৈ কোনেও তোমাৰ অপকাৰ কৰিব নোৱাৰে অৰ্ণৱ মোৰ তোমাৰ লগত দুটামান কথা আছিলে ঠিক আছে তেনেহ'লে তোমালোকে কথা পাতা মই মায়াৰ ওচৰৰ পৰাই আহোঁগৈ ঠিক আছে যোৱা ভিতৰলৈ আছে তাই মই থানালৈ গৈছিলোঁ ৰাণাহঁতে স্নিগ্ধাৰ কথাটো গম পাইছে মানে তাই যে অপৰাধীজন কোন গম পাইছে সেইটো কথা আৰু ৰাণায়ো আজি পুলিচ ইঞ্চপেক্টৰক ৰাস্তাত লগ পাই ধম দিছে কি কৈছে স্নিগ্ধাক মাৰিব বুলি ধমকি দিছে বাষ্টাৰ্ড ইয়াক নেক্সট টাইম পালে মই জীয়াই নাৰাখো এতিয়া সেইবোৰ বাদ দি তুমি এটা কথাত মন কৰা স্নিগ্ধাই অপৰাধীজনক দেখা কথাটো আৰু কাক কৈছিলে আৰু তোমালোকে কওঁতে কোনোবাই শুনিছে নেকি কথাবোৰ ইমান বহলকৈ ভবাতকৈ যদি অকণমান ওপৰে ওপৰে ভাবো অপৰাধীজন ওলাই পৰিব তথাপিও দিয়াচোন বাপ ৰে বাপ
ইমান দিনৰ মূৰত দেখিলোঁ তোমাক। মই কিয় আহিব লাগে? ইমান ডাঙৰ এটা বিপদ হৈ গ'ল, মোক এবাৰো বিচাৰিলানে? ফোনৰতো তোমাৰ কোনো কানেকশ্যনে নাই। মই বাৰু ভিন্দৰ পৰাহে তোমাৰ খবৰখিনি লৈ আছোঁ। আচলতে পৰিস্থিতিয়ে এনেকুৱা হৈ গ'ল যে কাকনো কি বুলি মাত দিম মই ভাবিয়ে পোৱা নাছিলোঁ। মই বাধ্যত পৰি বহুত ডাঙৰ ভুল কৰি পেলাইছিলোঁ ৰিয়ান। হৈ যোৱাবোৰ এতিয়া পাহৰি যোৱা। আচ্ছা কোৱাচোন, দেউতাৰ কি খবৰ? দেউতাই এতিয়া ভাল পাইছে, ভাইটি আছে দেউতাৰ লগত। আচ্ছা চম্পা ক'ত? মাতাচোন তাইক, দুদিন ধৰি দেখা নাই। চম্পাটো ইয়ালৈ অহা নাই। মই আকৌ তোমালোকৰ ঘৰত কাম কৰি আছে বুলিহে ভাবিছিলোঁ। তাইৰ ফোনটোও ছুইচ অফ। তাইৰ ফোনটো কিবা হোৱা বুলি ভাবিহে মই ফোন নাই কৰা। আৰু মায়ানবৈয়ে ক'লে তাই বোলে তালৈ কামত আহি আছে। নহয়, আহি আছিল কিন্তু পৰহিমানৰ পৰা অহা নাই। মই আকৌ ইয়াতে আছে বুলিহে ভাবিছোঁ। ৰ'বাচোন, তাই ঘৰলৈ ফোন এটা কৰিছোঁ। অঁ কৰাচোন। হেল্ল'। হয়, মই মায়াবেনৰ ভায়েকে কৈছিলোঁ। চম্পা আছে নেকি বাৰু? কি? নহয়, হয় মানে মই আচলতে ঘৰত ফোন কৰি সোধাই নাই, তাই তাতে আছে চাগে। ঠিক আছে। কি হ'ল, কি ক'লে? পেহীকে তাই ইয়াতে আছে বুলি কৈছে। ঠিক আছে মাহী, আমি আপোনাৰ কথা ৰাখিম। আপুনি চিন্তা নকৰিব, এতিয়াৰ পৰা তাইৰ দায়িত্ব মই আৰু অৰুণাবে ললো। কি হ'ল মাহী আপোনাৰ? মই তোমালোকক বুজি পোৱাত বহুত দেৰি হ'ল। তোমালোকে মোৰ ছোৱালীৰ কাৰণে ইমান ভাল চিন্তা কৰিছা আৰু মই তোমালোকৰে বেয়া কৰিবলৈ চেষ্টা কৰি আহিছিলোঁ। হৈ যোৱা কথাবিলাক মনত পেলাই নাথাকিব মাহী। ময়োতো আপোনালোকক টানকৈ কৈছিলোঁ তেতিয়া, গতিকে এতিয়া যিবোৰ হৈ গ'ল সেইবোৰ পাহৰি যাওক। আচলতে তোমালোক আৰু মোৰ ছোৱালীজনীৰ মাজত একো পাৰ্থক্য নাই এতিয়া। ঈশ্বৰে মংগল কৰক তোমালোকৰ। আমি তেখেতৰ লগত কথা পাতিম বাৰু, পাৰিলে একেবাৰে বিয়াৰ কথাটোৱে উলিয়াম। তোমালোকক মই কি বুলি ধন্যবাদ জনাম, মই একো ভাষাই বিচাৰি পোৱা নাই মায়া। মাত্ৰ এটা কথাহে কওঁ, তোমালোকে মোৰ ছোৱালীজনীক নতুন জীৱন দিলা। তোমালোকৰ ঘৰখনে মোৰ ছোৱালীজনীক যিখিনি সংস্কাৰ দিলা মই তাইক আজিলৈকে দিব নোৱাৰিলোঁ। পাৰিলে মোক ক্ষমা কৰি দিবা। কি মেইন কথা, তাই এতিয়া ঘৰত কি বুলি ক'ম? আমি পুলিচক খবৰ এটা দিওঁ নেকি ছাৰ? এক মিনিট, ইমান অধৈৰ্য নহবি। হেল্ল' প্ৰীতি, ক'ত আছা তুমি? ঠিক আছে, তুমি এটা কাম কৰা, পংকজকো লগত লৈ আহা। তাই লাষ্ট আমাৰ ঘৰলৈ কেতিয়া আহিছিল? তিনিদিন আগত আহিছিল। তই তাইৰ লাষ্ট ছুইচ অফ কেতিয়া পাইছিলি ফোনটো? পৰহিৰ পৰা অফ। মায়া ক'ত আছে? কি? অহ, পৰহিৰ পৰা নাইকিয়া হৈ আছে তাই। ক'লৈ যাব পাৰে তাই? আপোনালৈ কিবা ফোন চোন কৰিছিল নেকি? নাই অহা মায়া। আপুনি ভালকৈ চেক কৰকচোন অৰুণাভ, প্লিজ। কিজানি আননোন নাম্বাৰ পৰা কল আহিছিলে আৰু আপুনি ৰিচিভ কৰা নাই। চাওঁ, মোলৈ ফোনটো দিয়ক। মই সিহঁতৰ ঘৰৰ পৰা আহোঁগৈ। সিহঁতৰ ঘৰৰ মানুহে গম নাপায় মায়া, তাই আমাৰ ঘৰত থকাবলৈ ভাবি আছে ঘৰত। তেনেহ'লে আমি জনাব লাগিব ন কথাটো ভালকৈ? আমি জনালে তেওঁলোকৰ ঘৰত হোৱা দোৱা লাগি যাব মায়া, তেতিয়া তেওঁলোকে কি কেছ দিয়ে একো ঠিক নাই। তেনেহ'লে সেই ভয়ত আমি এহাল মাক বাপেকক অন্ধকাৰত ৰাখিব নোৱাৰোঁ অৰুণাভ। আপুনি বুজিব পাৰিছেনে, এজনী গাভৰু ছোৱালী এনেকৈ হঠাৎ নাইকিয়া হৈ যোৱাটো কিমান ভয়ানক আপুনি কল্পনাও কৰিব পাৰিছে? মই এতিয়াই জনাম তেওঁলোকৰ কথাটো। তেওঁলোকৰ ঘৰত জনালে আমি কেছটোত আগবাঢ়িব নোৱাৰিম মায়া, আমি বিচাৰি নাপাম তাইক। মই ইতিমধ্যে পংকজ আৰু প্ৰীতিক মাতি পঠাইছোঁ, আমি সকলোৱে লগ হৈ কিবা এটা ডিচিশ্যন ল'ম, তুমি অলপ ধৈৰ্য ধৰা। তাই মোৰ ভণ্টী নিচিনা অৰুণাভ, মই ইয়াত বহি থাকিব নোৱাৰোঁ। মায়া, মায়া কলৈ গ'ল বাৰু তাই?
এতিয়ালৈকে একো গম পোৱা নাই ডাইমা। বাই পুলিচত খবৰ দিছে। ৰিয়ান, তুমি মোক এটা কথা কোৱাচোন, তাই বাৰু তোমাক মায়ানৱৰ কেছৰ বিষয়ে কিবা কৈছিল নেকি? একো নাই কোৱা, কিয় সুধিলা? নহয়, ইমান দিনে সকলোৱে এটা কথা গম পাইছে যে যিজন মানুহে কেছটোৰ কিবা সুংসূত্ৰ বিচাৰি পাইছে তাৰে কিবা নহয় কিবা এটা অঘটন ঘটিছে। হে ভগৱান, ছোৱালীজনী একো নহ'লেই হ'ল আৰু। ৰাণাহঁতে তাইক উঠাই নিছে। তাই কিবা এটা হ'লে মই জীয়াই নাথাকিম ৰিয়ান। ৰবাচোন, ইমান অধৈৰ্য নহ'বা তুমি, কিবা কথাবোৰ অলপ পজিটিভকৈ লোৱা। এইখিনি সময়ত ভাল কথাবোৰ মনলৈ নাহে নহয়। অ মাইদেউ, তাইৰ বাৰু কিবা হ'ব নেকি? মোৰ বৰ ভয় লাগি আছে। বাবাহঁত আছে নহয়, তই একো চিন্তা নকৰিবি, সিহঁতে কিবা এটা কৰিব। তই মিছাতে পগলা নহবিচোন। অঁ, ভিন্দৈ প্ৰীতিক দায়িত্ব দি বহুত ভাল কাম কৰিছে, তাই নিশ্চয় কিবা পজিটিভ ৰিজাল্ট উলিয়াব। বলকচোন, তেওঁলোকৰ ওচৰলৈ যাওঁ, পংকজদাহঁতে লনতে কথা পাতি আছে, পুলিচৰ পৰা কিবা খবৰ আহিব পাৰে। অঁ বল বল বল। কিবা আপডেট পাইছানে প্ৰীতি? পৰহি কামলৈ আহিছিলে তাই, ৰিয়ানহঁতৰ ঘৰলৈ। কিন্তু ৰিয়ানেতো পৰহি তাইক অহা নাই বুলি কৈছিলে মোক। ৰিয়ানহঁতৰ ঘৰৰ ওচৰৰ পাচলি দোকানী এজনে দেখিছিলে তাইক। তাৰমানে তাই গলি পৰা নাইকিয়া হৈছে? হয়তো কোনোবাই গাড়ীৰে উঠাই নিছিলে তাইক। কিমান সময়ত দেখিছিলে তাইক? ৰাতিপুৱা 8 বজাত। এটা কাম কৰোঁ তেতিয়াহ'লে, তাত কোনোবাই তাক কিডনেপ কৰা দেখিছিল নেকি? তাত গৈ মানুহখিনিক এবাৰ সোধোগৈ। ৰাইট, কিন্তু আমি বেলেগ বেলেগ হৈ যাব লাগিব, দেৰি কৰি থকাৰ কোনো প্ৰয়োজন নাই। আমি যাওঁ বলা। বলা, ৰিয়ান বলা, আমিও যাওঁ। বলা বাইদেউ, দাদা এই ছোৱালীজনীক দেখিছিলে নেকি? নাই। শুনকচোন, এই ছোৱালীজনীক দেখিছিল নেকি বাৰু? সেইফালে সোধকচোন, ভালকৈ চাওকচোন আপুনি। নাই নাই, দেখা নাই, সেইফালে সোধকচোন, গম পাব পাৰে। ঠিক আছে, থেংক ইউ। তাৰমানে তাই এইখিনিৰ পৰাই নোহোৱা হৈছে। কিন্তু তাই ইয়াৰ পৰা গাড়ীত বা বেলেগ কিহবাত উঠাওঁতে কোনো দেখা পোৱা নাছিল নে? একো অসম্ভৱ নহয় প্ৰীতি, সেইখিনি সময়ত কোনো নাথাকিব পাৰে মানুহ। পংকজ, তুমি এটা কাম কৰা, একজেক্ট লোকেশ্যনটো তুমি পুলিচক খবৰ দিয়া। আৰু প্ৰীতি, তুমি এটা কাম কৰা, পেট্ৰল ডিপোত থকা CCTV কেমেৰাত যদি কিবা ৰেকৰ্ড আছে সেইখিনি উলিওৱাৰ ব্যৱস্থা কৰা। আৰু মনত ৰাখিবা, সময়টো 8 পৰা 9 ভিতৰত হ'ব লাগিব। তাকে, এটলিষ্ট গাড়ীখনৰ নম্বৰটো পোৱা হ'লে। অৰ্ণৱ, তুমি ঘৰলৈ যোৱা, হয়তো তাত কিবা খবৰ আহিবও পাৰে। অ'কে, লেটছ মুভ। অ'কে, ক'ত যাব পাৰি বাৰু? এই দোকানখনত ঘূৰি চাওঁ নেকি? সোধাচোন দাদা। অঁ, এই চাওকচোন, এই ছোৱালীজনীক দেখিছে নেকি ক'ৰবাত? নাই দেখা। দাদা, এই ছোৱালীজনীক দেখিছে নেকি ক'ৰবাত? নাই ভাইটি। দাদা, এই ছোৱালীজনীক ক'ৰবাত দেখিছে নেকি? নাই দেখা নাই। হতাশ নহবা যিটো, সব ঠিক হৈ যাব। এতিয়ালৈকে তাইৰ খবৰ এটা নাপালোঁ। খবৰ পোৱা নাই কাৰণে তো তেনেকৈ কৈছে, কিবা বেয়া অঘটন ঘটিলে ইমান সময় আমি খবৰ পাই গ'লোঁ হয়। মাইদেউ, চাদৰ ক'ৰ পৰা মাতটো আহিছে? বলা। চম্পা, হয় চম্পা, চম্পা উঠচোন, উঠ।
হলে কি হ আই জিতু জিতু পানি আন তাই আলোই আহিলে কেনেকে মই ডাইমার চিওটো শুনিহে উঠি আহিছো মই সাদৰ ওপৰত কিবা এটা শব্দ শুনিহে আহিলো চাবলৈ কি হৈছে চাবলৈ আহিছো দেখিছো তাই লগে লগে মই বাবাক মাতিছো জানানে কিন্তু এনেকুৱাকে তাইক পেলালে কোনে আমি সকলোবোৰতো বাহিৰতে আছিলো তুমি কৰিব পাৰিবা পানী পানী চম্পা অ চম্পা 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 অমা অমা উচ্চন উচ্চন চকু মেলিছে তাইক তই ৰুমলৈ লৈ আজিতো মই মাক এটা ফোন কৰোঁ তাই চাগে চম্পাক এতিয়াও বিচাৰি ফুৰিছে এই ধৰচোন তোমাক তাত কোনে পেলাই থৈ গৈছিল চম্পা মই একো নাজানো ভিন্দু ক'ত ৰাখিছিল তেওঁলোকে তোমাক মই ক'ত আছিলো একো ধৰিবই পৰা নাছিলো ৰিয়ান দাদা সিহঁতে তোমাক মাৰপিট কৰিছিল নেকি বান্ধি থৈছিল আৰু মায়া মেডামক মাৰি পেলোৱাৰ ভাবুকি দিছিল পংকজ তুমি এটা কাম কৰা আমাৰ ঘৰৰ চি চি টিভি ফুটেজ কেইটা তুমি অনলাইন চেক কৰা চম্পাক কোনে পেলাই থৈ গৈছিল ইমিডিয়েট লাগে মোক আপোনালোক অকণমান ভিতৰলৈ যাওকচোন মোৰ ভিন্দুৰ লগত কথা এটা আছে বেয়া নাপাব দাইমা কিন্তু তই পাৰিবি জানো যি কথা আছে পিছত কবি আগতে মোৰ বিচনাতে অকণমান জিৰণি লৈ ল'বি আহ কথাখিনি জৰুৰী দাইমা মই আছো যোৱা দাইমা তাই কিবা হলে মই তোমালোকক মাতি দিম আজিতো আহা আজি সিহঁতৰ মাজত মই কাজিয়া লগা শুনিছিলোঁ আৰু সেইবাবে হয়তো সিহঁতে মোক এনেকৈ পেলাই থৈ গৈছিল কাৰ লগত কাজিয়া হৈছিল কোৱাচোন মানুহকেইজনক মই ভালদৰে মনিব নোৱাৰিলোঁ কিন্তু সিহঁতৰ মাজৰে এজনক মই ভালকৈ চিনি পাইছোঁ হয়তো সিহঁতৰ লগত তেখেতো জড়িত হৈ আছে কাক চিনি পাইছা চম্পা মামাক